অসম অসমীয়াৰ স্বাভিমান লাচিত বৰফুকন। লাচিত মানেই অসমীয়াৰ আবেগ, লাচিত মানেই অসমীয়াৰ সাহস, অসমীয়াৰ গৰিমা। জাতি ধৰ্ম ৰাজনীতিৰ ঊৰ্ধত অসমীয়াৰ মহাবীৰ লাচিত বৰফুকন। আৰু সেইবাবেই ৰাজ্য চৰকাৰে নতুন দিল্লীত অনুষ্ঠিত কৰা লাচিত বৰফুকনৰ 400 সংখ্যক জন্ম জয়ন্তীলৈ আহিছে বিৰোধী ৰাজনীতিবিদো। কংগ্ৰেছ কিংবা AIUDF দুয়োটা দলৰে জনপ্ৰতিনিধিয়ে আজি অংশ লৈছে লাচিত বৰফুকনৰ জন্ম জয়ন্তীৰ অনুষ্ঠানত। কাৰণ এয়া ৰাজনীতি নহয়, এয়া অসমীয়াৰ আবেগ। মহাবীৰ লাচিত, লাচিত বৰফুকন বুলি ক'লে তাত আৰু কংগ্ৰেছ, BJP, AJP, AUDF এই ধৰণৰ দলগত ৰাজনীতিৰ কথা নাহে। লাচিত বুলি ক'লে আমি এক অসমীয়া, এক অসমীয়া জাতি, সেই হিচাপে নিজক স্বাভিমানী অসমীয়া বুলি ভাবোঁ। গতিকে ইয়াত আৰু কংগ্ৰেছো আহিব, AUDFও আহিব, AJPও আহিব, BJPও আহিব, অন্যান্য দলসমূহ আহিব, সকলোৱে আহিছে। লাচিত সম্পৰ্কে যাৰ আবেগ আছে, অসমীয়া বুলি যোনে নিজক স্বাভিমানী অসমীয়া বুলি ভাবে, প্ৰত্যেকেই ইয়াত আহিব। প্ৰত্যেকেই বিচাৰে যে লাচিত বৰফুকন ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি উঠক, আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি উঠক। ইয়াত দেখিছোঁ কংগ্ৰেছ, AIUDF, BJP 126 বিধায়ক বৰ্তমান আমাৰ লগতে বিৰোধী অন্যান্য দল সংগঠনৰ সকলোকে ইয়ালৈ নিমন্ত্ৰণ কৰিছে। এনেকুৱা নহয়, ৰাজনীতিৰ কোনো কথাই নাই। জাতি ধৰ্ম নিৰ্বিশেষে সকলো দল ইয়াত, কংগ্ৰেছ, AUDF বা BJP বুলি কোনো কথা নাই, সকলো দলৰ ব্যক্তিসকলে, বিধায়কসকলে ইয়াত আহিছে। য'ত লাচিতৰ গাথা ত'ত নাই ৰাজনীতিৰ কথা। লাচিত বৰফুকন কোনো দল অথবা জাতি নাছিল, তেওঁ আছিল কেৱল অসমীয়া। বীৰ লাচিত বৰফুকন কোনোবা পাৰ্টি জাতিৰ কাৰণ নাছিল, অসমৰ আছিল। শাসক বিৰোধীসকলে, আমি অসমত বাস কৰা সকলোৱে অসমীয়া, এইটো স্বাভিমানেৰে আমি আহিছোঁ। কাৰণ মানুহৰ মাজত ভুল বুজাবুজি থাকে, শাসক বিৰোধী কোনোবাই ক'ব মই বেছি অসমীয়া, মই কম অসমীয়া, তেনেকুৱা ধৰণৰ কথা, সেই বস্তুটো লুপ্ত পাব। এতিয়াহে লাচিতৰ দেশৰ মানুহ যেন লাগিছে। মহাবীৰৰ জন্ম জয়ন্তীত অংশ লৈ এই মন্তব্য কংগ্ৰেছ বিধায়ক বসন্ত দাস আৰু দিগন্ত বৰ্মনৰ। কেওফালে এনেকুৱা এটা পৰিৱেশ হৈছে যে আজিহে আমি নিজকে চিনাকি দিব পৰা যেন লাগিছে যে আমি লাচিতৰ বংশধৰ, অসমীয়া হিচাপে আজি গৌৰৱবোধ কৰিছোঁ। আৰু চৰকাৰৰ খুব এটা ভাল প্ৰচেষ্টা, সৎ প্ৰচেষ্টা। লাচিতৰ আমি বংশধৰ, আমি অসমীয়া হিচাপে লাচিতক লৈ গৌৰৱবোধ কৰোঁ। আগন্তুক দিনত লাচিতে যিখিনি সাহসীতাৰে যুদ্ধ কৰিছিলে, সেই সাহস আমাৰ অসমীয়াসকলৰ থাকিব লাগিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্য চৰকাৰখনে লাচিত বৰফুকনৰ পৰাক্ৰমৰ কাহিনী, লাচিত বৰফুকনৰ দেশপ্ৰেম লৈ আহিছে সৰ্বভাৰতীয় পৰ্যায়লৈ। দিল্লী এতিয়া অসম হৈ পৰিছে আৰু এয়া আমাৰ বাবে গৌৰৱৰ কথা, মন্তব্য কৰিলে AIUDFৰ বানকাছৰৰ বিধায়ক আমিনুল ইছলামে। গোটেই অসমৰ এটা পৰিচয় লাচিতৰ নিচিনা মানুহক সৰ্বভাৰতীয় স্তৰত পৰিচয় দিয়াৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোক আমি চৰকাৰৰ যিটো প্ৰক্ৰিয়া, গোটেই দিল্লীখনেই যেন অসম অসম এটা ফিলিংছ আহি গৈছে, এইটোতো এটা সন্তোষজনক কথা। প্ৰগ্ৰামটো ভাল হৈছে বা প্ৰগ্ৰামটো গোটেই অসমৰ কাৰণে এটা গৌৰৱৰ বিষয়। তিনিদিনীয়াকৈ নতুন দিল্লীত লাচিত বৰফুকনৰ 400 সংখ্যক জন্ম জয়ন্তীৰ আয়োজন। কৌতূহল বাঢ়িছে বহিৰাজ্যৰ লোকৰ মাজত। মুখ্যমন্ত্ৰীৰ পদক্ষেপত অসমখনৰ গৰিমা বাঢ়িছে আৰু ইয়াৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনালে AIUDF বিধায়ক কৰিমুদ্দিন বৰভূঞাই। অসমৰ এটা আয়োজন আৰু প্ৰতিজন অসমীয়াই ভাল পোৱা এটা অনুষ্ঠান, আৰু এটা বস্তু হৈছে দিল্লীত অসম আৰু অসমীয়াৰ গৌৰৱান্বিত যিটো অতীত, সেইটো আজি ফুটি উঠিছে। আজিয়ে মই এটা এক্সাম্পল, হোটেলৰ পৰা মই ওলাই আহোঁতে অল ইণ্ডিয়া ৰেডিঅ'ৰ এজন এংকৰ আহিছে, আহি কৈছে মেৰা কিউৰিচিটি বহুত বাঢ় গিয়া ইয়ে বীৰ লাচিতকে ওপৰ, তো কৈ বুক চুকছ হে আপোনালোকৰ কা পাছ মই পঢ়না চাহতা হওঁ, তো এইটোৱে আমাৰ ছাকচেছ। আৰু এইটো গভমেণ্ট বা হেৰি নাই, পাৰ্চনেলি মই মুখ্যমন্ত্ৰীক ধন্যবাদ দিব বিচাৰোঁ, তেওঁ অসমখনক অকল দিল্লী নহয় গোটেই ইণ্ডিয়াৰ মানুহে অসমৰ কৃতিত্ব, স্বাধীনতা সংগ্ৰামত অসমৰ যিটো বলিষ্ঠ ভূমিকা, সেই কথাখিনি গোটেই ভাৰতবৰ্ষৰ ৰাইজে গম পাই আছে। সঁচাকৈয়ে য'ত লাচিতৰ গাথা ত'ত নাই ৰাজনীতিৰ কথা।
কেমেৰা পার্সন দীপকৰ সৈতে নতুন দিল্লীৰ পৰা সিদ্ধাৰ্থ ভট্টাচাৰ্য নিউজ লাইভ।